নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আছাম গভ চাকৰি ডট কমৰ ইউটিউব চেনেললৈ। আজি আমি আপোনালোকৰ কাৰণে লৈছোঁ জেনেৰেল নলেজৰ কেইটামান কুৱেশ্যন, আৰু কুৱেশ্যনকেইটা হৈছে এনেধৰণৰ। 1 নম্বৰ, অসমত কোন চনত চাহ আৱিষ্কাৰ হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1823 চনত। 2 নম্বৰ কুৱেশ্যনটো হৈছে, অসমত আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ উত্তৰটো হৈছে চুকাফা। 3 নম্বৰ কুৱেশ্যনটো হৈছে, কোন চনত অসমীয়া ভাষাটোৱে ৰাজ্যিক ভাষাৰূপে স্বীকৃতি পাইছিল? ইয়াৰ উত্তৰটো হৈছে 1961 চনত। 4 নম্বৰ কুৱেশ্যনটো হৈছে, কেতিয়া অসমত প্ৰথম ৰেল সেৱা প্ৰৱৰ্তন কৰা হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1882 চনত। 5 নম্বৰ কুৱেশ্যনটো হৈছে, চুতীয়া সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ উত্তৰটো হৈছে বীৰপাল। 6 নম্বৰ কুৱেশ্যনটো হৈছে, কোন চনত মহাত্মা গান্ধীয়ে অসমলৈ আহিছিল? ইয়াৰ উত্তৰটো হৈছে 1921 চনত। 7 নম্বৰ কুৱেশ্যনটো হৈছে, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? ইয়াৰ উত্তৰটো হৈছে বসন্ত দাস। 8 নম্বৰ কুৱেশ্যনটো হৈছে, অসম এছ'চিয়েশ্যন কোন চনত গঠিত হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1903 চনত। 9 নম্বৰ কুৱেশ্যনটো হৈছে, মুছলমানসকলে কোন চনত প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1206 চনত। 10 নম্বৰ কুৱেশ্যনটো হৈছে, 1979 চনত 10 ডিচেম্বৰত অসম আন্দোলনত মৃত্যুবৰণ কৰা প্ৰথমজন শ্বহীদ কোন আছিল? ইয়াৰ উত্তৰটো হৈছে খৰ্গেশ্বৰ তালুকদাৰ। 11 নম্বৰ কুৱেশ্যনটো হৈছে, আহোম আৰু মোগলসকলৰ শেষ ৰণখন কোন চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1682 চনত। 12 নম্বৰ কুৱেশ্যনটো হৈছে, অসমত প্ৰথম ধ্বংসাত্মক ভূমিকম্পটো কোন চনত সংঘটিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1548 চনত। 13 নম্বৰ কুৱেশ্যনটো হৈছে, অসহযোগ আন্দোলনত অসমৰ কোন চনত আৰম্ভ হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1920 চনত। 14 নম্বৰ কুৱেশ্যনটো হৈছে, গুৱাহাটী উচ্চ ন্যায়ালয় কোন চনত স্থাপিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1948 চনত। 15 নম্বৰ কুৱেশ্যনটো হৈছে, কোন চনত শৰাইঘাটৰ যুদ্ধ সংঘটিত হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1676 চনত। 16 নম্বৰ কুৱেশ্যনটো হৈছে, অসমৰ জলপথত প্ৰথম জাহাজ সেৱা আৰম্ভ হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1847 চনত। 17 নম্বৰ কুৱেশ্যনটো হৈছে, টেলিফোন আৰু টেলিগ্ৰাম সেৱা অসমত কোন চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1863 চনত। 18 নম্বৰ কুৱেশ্যনটো হৈছে, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1917 চনত। 19 নম্বৰ কুৱেশ্যনটো হৈছে, অসমত কোন চনৰ পৰা মাটিৰ ম্যাদী প্ৰথা প্ৰচলন আৰম্ভ হৈছিল? ইয়াৰে উত্তৰটো হৈছে 1886 চনত। 20 নম্বৰ কুৱেশ্যনটো হৈছে, আভ্যন্তৰীণ সীমা আইন কেতিয়া কাৰ্যকৰী হয়? ইয়াৰে উত্তৰটো হৈছে 1873 চনত। আজিলৈ এইখিনিয়ে। যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পালে, লাইক কৰক, শ্বেয়াৰ কৰক, কমেণ্ট কৰক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু লগতে ঘণ্টা বটনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।